আপনি চাব মই কোৱা কথা হয়তো খসাব পাৰে বিহুৰ পাছতে কাউন্টিং আগতে লকডাউন দি ইভিএম বিলাক সলনি কৰা হ'ব সেই ষড়যন্ত্ৰত বিজেপি চৰকাৰ নামিব মোৰ এটা ধাৰণা হৈছে ৰাইজেও এই কথাটো যথেষ্ট স্পষ্টভাৱে কৈ আছে এই ক্ষেত্ৰত ৰাইজ সচেতন হ'বলৈ আপুনি আহ্বান জনাব ন ৰাইজ সচেতন হ'ব লাগিব বিশেষকৈ ইলেকশ্যন কমিশ্যন নিৰ্বাচন আয়োগ আমাৰ ৰিটাৰ্ণিং অফিচ ডেপুটি কমিশনাৰ গোটেই সব অসমৰ জিলাই জিলাই যিবিলাক কৰ্মী আছে ইলেকশ্যনৰ লগত বা নিৰ্বাচনৰ জড়িত সবে সচেতন হৈ যাতে এছ পি হওক ডি চি হওক যাতে বাকচৰ খলনি লকডাউন দি কৰিব নোৱাৰে সেইখিনি চাবলৈ মই আহ্বান জনাইছো চাকৰি বিচাৰি পৰিছা নেকি তুমি ভাগৰি ইমান পঢ়া শুনা কৰাৰ পিছতো দেখোন চাকৰিয়ে নাপাওঁ তুমি চাগে নাজানা এই কথাটি কংগ্ৰেছ আহি আছে লৈ গেৰান্তি পাবা ভাই পাবা তুমিও চাকৰি পাঁচ লাখ চাকৰিৰ দিছে গেৰান্তি ভৱিষ্যত আপোনাৰ হাতত ভোট দিয়ক কংগ্ৰেছক ডিবি নিউজ